So guys, যোনটো তোমালোকে এটা ডান্স দেখিলা এইটো আছে একটা ট্ৰাইবেল মানে এইটো চোৱা একটা নাৰ্সাৰী আৰু এইটো একটা ট্ৰাইবেল কেফে হয় গৈ আছোঁ লাঞ্চ কৰিবলৈ আৰু এইটো ট্ৰাইবেল ডান্স হয় টাইম চোৱা 12:44 So guys, চোৱা এইটো হৈছে একটা মানে নাৰ্সাৰী তো একচুৱেলি কি হৈছে ইয়াত যেতিয়া এই ষ্টেচু অফ ইউনিটিটো ইনগ্ৰেট হৈছিলে তেতিয়া মোদীজীয়ে মানে এইটো উদ্ঘাটন কৰিছিলে তো এইটো হৈছে আগত যোনটো দেখি আছে এখন হৈছে নৰ্মদা ৰিভাৰ তো ভালকৈ দেখা নাই কাৰণ ইয়াত কি বনাই থৈছে তো নৰ্মদা ৰিভাৰটো ভালকৈ চাম আগৰ পৰা ৱাও কেনেকুৱা তামাম বতাহ মাৰি আছে বহুত পিচফুল হয় বাহিৰত বেয়া গৰম লাগিছে কিন্তু মানে এইখিনি তামাম ধুনীয়া লাগিছে মানে একদম হাৱা মাৰি আছে চোৱা কেনেকৈ লিভছবিলাক হিলি আছে আল্টিমেট চ' গাইজ চোৱা এইটো হৈছে নৰ্মদা ৰিভাৰ ৱাও কি ধুনীয়া লাগিছে খালি এই গছডালৰ পৰা অকণমান ঢাক খাই গ'ল বাট আল্টিমেট তাৰ এখন ব্ৰিজ আছে ব্ৰিজখন চাম ভালকৈ ৱাও দিছ ভিউ ইজ আমেজিং বহুত ধুনীয়া লাগিছে আৰু বহুত পিচফুল হয় তো ইয়াত একচুৱেলি আমাৰ অফিচৰ পৰা ইয়াত যোনটো লৈ আনিছে তো ইয়াত লাঞ্চ ইয়াতে এৰেঞ্জ কৰিছে 12:55 অলমষ্ট 1 বাজিলে চ' গাইজ এটা বস্তু দেখাই দিওঁ ইয়াৰ পৰা যোনটো চৰ্দাৰ বল্লভভাই পেটেল মানে ষ্টেচু অফ ইউনিটি ইয়াৰ পৰা দেখা পায় কিন্তু বহুত দূৰত আছে মই অকণমান জুম কৰি তোমালোকক দেখাম ভালকৈতো পিছত দেখামেই জুম কৰিম অলপ দেখিছানে এই চ' অকণমান দেখিছা ন দেট ইজ দ্য ষ্টেচু অফ ইউনিটি অলপ দেখা পায় তো ভালকৈ লৈ যাম ইয়াৰ পৰা ইয়াত খালি লাঞ্চটো কৰি লওঁ আৰু ইয়াত ধুনীয়া প্ৰগ্ৰাম চলি আছে এইবিলাক চোৱা একচুৱেলি এইবিলাক এৰেঞ্জ কৰিছে ফৰ আছ আমাৰ কাৰণে এৰেঞ্জ কৰিছে বহুত ধুনীয়া লাগিছে মানে এওঁলোকৰ এথনিক মানে এইটো ডান্স হয় ফ'ক ডান্স অফ দেয়াৰ কালচাৰ ট্ৰাইব চ' গাইজ চোৱা এইটো হৈছে ট্ৰাইবেল হাট তো ট্ৰাইবেল মানুহবিলাকৰ এটা মানে ৰেপ্লিকা হয় ইয়াত দেখাইছে আৰু কি কি বস্তু আছে চ' গাইজ এইটো চোৱা একটা নাৰ্চাৰী মই অলপ পিছফালে আহিলোঁ তোমালোকক দেখাবলৈ এইটো নাৰ্চাৰী হয় আৰু এইফালে চোৱা একদম এইবিলাক নাৰ্চাৰী ফুলবিলাক আছে ইয়াতে আৰু এইফালে আমি একচুৱেলি লাঞ্চ কৰিম আৰু এই চাইডে দেখিছানে এইবিলাক ড্ৰেগন ফ্ৰুট তো মই দেখিছিলোঁ আমাৰ যে দৈমাৰী চাই কৈছিলে ওদালগুৰি আমি গৈছিলোঁ কি আছিলে ডিমাকুচি ওদালগুৰিৰ ফালে গৈছিলোঁ তো এনেকৈয়ে ৰুইছে চোৱা ওপৰত আৰু ইয়াত লাগিও আছে মই দেখাম তোমালোকক পূৰা ড্ৰেগন ফ্ৰুটৰ ফাৰ্ম হয় এইটো মজা লাগিছে আৰু গাইজ চোৱা এইবিলাক ড্ৰেগন ফ্ৰুট মজাকৈ থৈছে ন দেখাব মজা লাগিছে কামালাম মানে নাজানো দেই কি বস্তু মজা চ' গাইজ এতিয়া খাম একদম মজাকৈ বহি ইয়াত একদম ট্ৰেডিশ্যনেল ৱে কি খানা দিম মই তোমালোকক দেখাম চব আমাৰ ইয়াতে বহি আছে চ' গাইজ চোৱা এইটো হৈছে কিবা হিবিস্কাছ টি ইয়াত মানে নাৰ্চাৰীৰ পৰা আহিছে তো এইটো মানে এতিয়া বোলে লেমন দি খাব লাগে মানে তো লেমনটো দিলে মানে পূৰা কালাৰ চেঞ্জ হৈ যায় বোলে মই দি চাওঁ লেমনটো দিলোঁ তো চাম এতিয়া কালাৰটো চেঞ্জ হয় নাই কালাৰটো চেঞ্জ হৈছে অলপ বাট আৰু এটা দি লওঁ এইটো চোৱা এইফালে ইয়াৰ হৈ গ'ল চেঞ্জ কালাৰ মজা তামাম এতিয়া খাই চাওঁ কেনেকুৱা হয় টেষ্টটো গাইজ বহুত মিঠা হয় আল্টিমেট মানে একদম চুগাৰ নাই কিন্তু ষ্টিল বহুত মিঠা